ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। ভাৰত বাংলাদেশ সীমান্তৰ পশ্চিম গাইখোৱাত এনকাউণ্টাৰৰ ঘটনা। আৰক্ষীক আক্ৰমণ কৰি পলায়ন কৰোঁতে গোলগঞ্জ আৰক্ষীয়ে কৰে এনকাউণ্টাৰ। সিৰাজুল হকক লগত লৈ গাইখোৱাত চোৰাংগৰুৰ বিৰুদ্ধে অভিযানৰ সময়তে আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰিছিল সিৰাজুল হকে, যাৰ ফলত গোলকগঞ্জ আৰক্ষীৰ গুলীত আহত হয় গো মাফিয়া সিৰাজুল হক। বৰ্তমানে সিৰাজুল হকক ধুবুৰী মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে। ধুবুৰী আৰক্ষীয়ে ইতিমধ্যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে গো মাফিয়াৰ বিৰুদ্ধে। কোনো গো মাফিয়া সাৰি যাব নোৱাৰিব এতিয়া ধুবুৰী আৰক্ষীৰ হাতৰ পৰা। কেৱল আদম আলীয়ে কৰিছিল নেকি চোৰাংগৰুৰ বেহা? আদম আলীৰ পিছত ওলাইছে বহু আদম আলী। কি হ'ব এতিয়া আদম আলীৰ? গৌৰীপুৰৰ পৰা শাহাবুদ্দিন মোলা, ৰিপোৰ্ট পি আই নিউজ।